চাও এই দৃশ্যলৈ মন পুলকিত হ'ব আপোনাৰো। দুটা গল পোষ্টৰ মাজত এটা দুৰ্দান্ত শ্বট ভেদ কৰিলে গলকিপাৰৰ বেহু। তাৰ পাছতে ৰাজ্যজুৰি ফুটবল প্ৰশিক্ষকৰ মাজত চৰ্চাত শিৱসাগৰৰ এজন প্ৰতিভাৱান কিশোৰ ফুটবলাৰ। দুভৰিৰ যাদু দেখি কোনোৱে যদি কিংবদন্তী ফুটবলাৰ বাইচুং ভুটিয়াৰ লগত তুলনা কৰিছে, কোনোৱে কিশোৰ ফুটবলাৰজনক গিলবাৰ্টছন চাংমাৰ লগত তুলনা কৰিছে। নাম ৰেহান আহমেদ। হয়, এখন ফুটবল প্ৰতিযোগিতাত এটা বিশেষ গ'ল কৰি চৰ্চাত আছে শিৱসাগৰৰ প্ৰতিভাৱান কিশোৰ ফুটবলাৰ ৰেহান আহমেদ। অলপতে গুৱাহাটীত অনুষ্ঠিত হোৱা পিলিক চৌধুৰী সোঁৱৰণী আন্তঃবিদ্যালয় ফুটবল প্ৰতিযোগিতাত এটা আকৰ্ষণীয় গ'ল দি ফুটবল প্ৰশিক্ষকসকলৰ দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে শিৱসাগৰৰ ৰেহান আহমেদে। শিৱসাগৰ শিশু ফুটবল প্ৰশিক্ষণ কেন্দ্ৰত ফুটবলৰ প্ৰশিক্ষণ গ্ৰহণ কৰি থকা ৰেহান আহমেদে ছেমিফাইনেলত ধেমাজি জিলা দলৰ লগত খেলৰ 52 মিনিটত বাইচাইকেল কিকেৰে গ'ল কৰি সৰ্বত্ৰে চৰ্চিত হৈ পৰিছে। মই পিলিক চৌধুৰী ছেকেণ্ড টাইম খেলিবলৈ গৈছিলোঁ আৰু মই সেই কিকটো বাইচাইকেল কিক নিছিলোঁ। মই 2015 চনৰ পৰা খেলি আছোঁ শিৱসাগৰ চিলড্ৰেন ফুটবল কোচিং চেণ্টাৰ। আৰু হাঁহচৰা গৈছোঁ, টেঙাপুখুৰী গৈছোঁ, চৰাইদেউ সব গৈছোঁ, গোলাঘাট যোৰহাট সব গৈছোঁ। ৰেহান মোৰ ইয়াত 15 চনৰ পৰা আছে, আৰু 15 চনৰ পৰা আছে। সি এতিয়া আমাৰ ইয়াত খেলিয়ে থাকে, ইয়াতো আমাৰ হেট্ৰিক সি কৰিয়ে থাকে। যিকোনো গেমত আমাৰ ডিষ্ট্ৰিক্টত পেলাই হেট্ৰিক কৰিয়ে থাকে। এইবাৰ আমাৰ স্কুল গফ হৈ খেলিছিলে চেম্পিয়ন, গফ চেম্পিয়নত পিলিক চৌধুৰী কোৱালিফাই হোৱাৰ পিছত পিলিক চৌধুৰী খেলি গৈছিলে। পিলিক চৌধুৰী কোৱাৰ্টাৰ ফাইনেলত এইটো শ্বুটিং মাৰিছে, চাইকেলিং শ্বুটিং বুলি কয়। আমি এনেই সাধাৰণ আমি হাফ ভলী বুলি কওঁ, চাইকেল শ্বুটিং এইটো এইটো প্ৰথম। এনেই আমি ইণ্টাৰনেশ্যনেল হেৰি ওপৰত আমি দেখোঁ ৰোনাল্ডোৱে মাৰে, কিন্তু অসমত আমি গিলবাৰ্ট চাংমাই আগত দেখিছিলোঁ আমি। আৰু আমাৰ সেই তাৰপিছত চুনীয়া পিছত ইয়াকে মৰা দেখিছোঁ প্ৰপাৰ এইটো বুলি গিলবাৰ্টৰ ভিতৰত। বাকী মাৰে কোন, কিন্তু এনেকুৱা প্ৰপাৰ হেৰি মাৰিব পৰা নাই এতিয়ালৈকে, এই প্ৰথম মাৰিছে গিলবাৰ্টৰ পিছত। মই খেলটো তাত গালি খাই মোৰ পৰা সি ইমানেই হেৰি, কিন্তু তথাপি সি এই ইণ্ডিয়া ফুটবলৰ পৰাই একো চিনি নাপায়। কোনো বৰষুণ বতাহ বোকা একো নামানে সি ইয়াত। সিয়েহে মোৰ এটা ল'ৰা আছিলে আগত, তাৰপিছত নেক্সট ওলাইছে দুই এটা, যদি গাৰ্জেনসকল ধৰি থাকিব পৰা তেখেতসকলেও পাৰিব। কাৰণ শিৱসাগৰ উচ্চতৰ মাধ্যমিক বহুমুখী বিদ্যালয়ৰ হৈ প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি সৰ্বমুঠ 11টা গ'ল কৰা ৰেহানে এমাজিন বঁটা লাভ কৰিবলৈও সক্ষম হয়। ইয়াৰ ভিতৰত ৰেহানে বাইচাইকেল কিকেৰে দিয়া গ'লটোৰ বিষয়ে ফুটবলৰ বিশেষজ্ঞসকলে বাইচুং ভুটিয়া, গিলবাৰ্টছন চাংমাৰ দৰে প্ৰসিদ্ধ খেলুৱৈয়ে দেখুওৱা পাৰদৰ্শিতাৰ লগতো তুলনা কৰিছে। শিৱসাগৰ জিলাৰ আমগুৰিঘাটৰ নিবাসী চিৰাজুদ্দিন আহমেদ আৰু আৰিফা বেগৰ পুত্ৰ ৰেহানৰ দুভৰিত উজ্জ্বল ভৱিষ্যত দেখিছে ফুটবল প্ৰশিক্ষণ কেন্দ্ৰটোৰ প্ৰশিক্ষকসকলে। চোক হিচাপে মই আজিৰ ডেটত যথেষ্ট গৌৰৱান্বিত হৈছোঁ, কিয়নো তেওঁ 4খন গেমত গ'ল স্ক'ৰ কৰিছে 11টা। এনেকুৱা 4খন গেমত এজন প্লেয়াৰে গ'ল স্ক'ৰ 11টা কৰা বহুত কমেই হয়। ৱৰ্ল্ড কাপতো আমি খেল চাইছোঁ সৰুৰ পৰা, 4খন গেমত এজন খেলুৱৈয়ে 11টা গ'ল কৰা আমি তেনেকুৱা ৰেকৰ্ড বিশেষ দেখা পোৱা নাই। এগৰাকী দক্ষ ফুটবলাৰ হোৱাৰ সপোন দেখা ৰেহানৰ বৰ্তমানৰ প্ৰদৰ্শনে সপোন সাৰ্থক হোৱাৰ দিশে অগ্ৰসৰ হৈছে বুলিও মন্তব্য কৰিছে বিভিন্নজনে। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, ৰিপৰ্টছ লোকেল 18।